অপেক্ষার অন্ত পেলায় ছয়মেদ ছবিগৃহলৈ আহিব বিগ বাজেটৰ অসমীয়া ছবি গঙ্গা এখনি বুৱতিহিয়া। ছবিগৃহলৈ আহিব বিগ বাজেটৰ অসমীয়া সিনেমাখন। ইতিমধ্যে টিম গঙ্গাই ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলাইছে ছবিখনৰ প্ৰচাৰ। কাশিলপুৰ নগৰী সৰ্থেবাৰী বাপুজি মহাবিদ্যালয়ত সোমবাৰে টিম গঙ্গাই প্ৰচাৰ চলালে ছবিখনৰ। গঙ্গাৰ অভিনেতা অভিনেত্ৰী কলা কৌশলীসকলে চলালে প্ৰচাৰ অভিযান। জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰক কাষত পাই আনন্দত আত্মহাৰা হৈ পৰিল মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল। গীতে মতে মুখৰ হৈ পৰা বাপুজি মহাবিদ্যালয়ত অভিনেতা অভিনেত্ৰীৰে চেলফি উঠিবলৈও শিক্ষাৰ্থী কৰিলে ভিৰ। সকলো শ্ৰেণীৰ মানুহে বাৰ্তা পাবলগীয়া আছে, যুৱ প্ৰজন্মৰ সুন্দৰ বাৰ্তা পাব, কাৰণ আমাৰ তেওঁলোকে পিতৃ মাতৃ হ'ব লাগিব আৰু সমাজখন তেওঁলোকে গঢ়িব লাগিব। গতিকে সেই ধৰণৰ বহুত কথা আছে। ভাল লগা কিছুমান বাক্য হ'ব, মৰমবোৰ ক'ত লুকাই থাকে নাজানো, মৰমবোৰ ক'ত লুকাই থাকে নাজানো, কিন্তু যেতিয়া মৰমে মাতে সকলো কথা নেওচি আগুৱাই আহিবলৈ হেঁপাহ জানে। মৰমবোৰক আকোৱালিলৈ গঢ়ি মন যায়, মৰমবোৰ কাঢ়ি আহিবলৈ মন যায়, মৰমৰ কাৰণে এখন প্ৰবল সংগ্ৰাম কৰিবলৈ মন যায়, তেওঁখন ভয় মৰমৰ বাবে মৰম বিচাৰি পৰা মই যেনেগৰাকী ৰণাংগী পাৰ পাৰ ভাঙি মৰমেৰে উপচি পৰা মই যেনেখনি বুৰতিহিয়া পবিত্ৰ মৰমবোৰ বুকুত কঢ়িয়াই লৈ ফুৰা মই যেনেখনি চুপাশ্ৰী